হে দোস্ত, বানপানী সেকেণ্ড পাৰ্ট 2 লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু যদিহে মই বাহিৰলৈ চাওঁ, দেখাই আছোঁ খিৰিকীখন খুলি পেলাই, যদিহে মই বাহিৰলৈ আপোনালোকক দেখাওঁ তো চাব, অনলি পানী আৰু পানী। চাওক কিমান দূৰলৈকে আছে পানী। ৱাও, চাওক এইখন আমাৰ ৱাল, এই ওচৰৰ পাছেহি আৰু অকণমান আছে ৱালৰ ওচৰ পাবহি। এইজোপা পাণ গছ পানী সোমালে মৰিবই আৰু আমাৰ ৰাস্তাটো আছে, এইফালে ৰাস্তাটো আছে আৰু পানীটো মানে আমাৰ ৰাস্তাৰ ফালৰ পৰাও আহে, পিছফালৰ পৰাও আহে। যদিহে আমাৰ গাঁওখন মেপত দিওঁ দেখায়, তেতিয়া গাঁওখন এটা শূন্য ধৰে। দেখাই আছোঁ ৰ'ব, আপোনালোকে দেখি আছে যে এইটো হৈছে আমাৰ ঘৰ আৰু তাৰ কাষতে বৈ যোৱাখন হৈছে কপিলী নদী। অৰ্থাৎ অলপ যদি জুম কৰি দিয়া হয়, জুম কৰি দেখা পাব ইফালে কোঁৱৰতী নামঘৰ, আৰু আমাৰ পানীটো মানে এইফালেদিও বয় আৰু এইফালেদিও বয় সন্মুখেদি। ফলত পিছফালেদিও পানীটো আহে, আগফালেদিও আহে। এইটো হৈছে পিছ ছাইড, এইটো হৈছে আগ ছাইড। সেয়েহে আমাৰ ঘৰৰ পানী কিন্তু আগ ছাইডেদি সোমাব পৰা ছিষ্টেম, পিছ ছাইডেদি সোমাব পৰা ছিষ্টেম। দেখিছেনে, এইটো এটা গোল ৰাউণ্ডৰ দৰে। ফলত বানপানী হ'লে মানে আমি এটা সমাজত থকাৰ দৰে হয়। সেইটো এফালেদি পানীটো আহিলে আৰু এফালেদিও পানীটো আহিলে। সেই দোস্ত, এইটো হৈছে আমাৰ আগফাল, অৰ্থাৎ আগ ছাইড। বৰ্তমান পানীটো বাঢ়িয়ে আছে আৰু বৰ্তমান এইখন জেগা ওলাই আছে আৰু আমাৰ ভেটিটো ওলাই আছে। চাওক কিমান পানী, যিমান দূৰ চাই সিমান পানী। আৰু আমাৰ পিছ ছাইডটো দেখা আছোঁ, পিছ ছাইডে সোমাইছেই। আৰু আপোনালোকে যদি মোৰ আগৰ ভিডিঅ'টো চোৱা নাই, চাই ল'ব, ডেছক্ৰিপশ্যনত লিংক দিয়া হৈ থাকিব, আপোনালোকে চাব। আৰু আগৰ ভিডিঅ'টো এজনে কমেণ্ট কৰিছিলে, দেখাই আছোঁ ৰ'ব। তোৰে জীৱন আৰু গোৱাত থকা যেন পাইছ, মাৰ্চেল গগৈ বুলি আছে, সি মোৰ লগৰেই হয়। সঁচা গোৱাত থকা নিচিনা লাগিছে, কাৰণ চাৰিও চাইডে পানী আৰু পানী। আৰু এয়া চাওক, আমাৰ বানপানী সন্মুখত আমাৰ ৰাস্তাটোত অৰ্থাৎ সাংবাদিক আহিছে প্ৰতিদিন টাইমৰ। এয়া সাংবাদিকে বাতৰি উঠাই আছে, মই আপোনালোকক কি কৈছে শুনাবলৈ যত্ন কৰি আছোঁ, শুনক।